নমস্কাৰ স্বাগতম জানাইছো নবছৰ লগে লগে লৈ আহিছো লাইভ আৰ আৰু লাইভ আৰৰ আৰম্ভণিতে কংগ্ৰেছৰ বিপৰ্যয়ৰ খবৰ বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত নিৰ্বাচনৰ পূৰ্বে হনি লাগিছে নেকি কংগ্ৰেছত নিৰ্বাচনৰ পূৰ্বে যেন এক প্ৰকাৰ কংগ্ৰেছত ধুমুহা নামিছে এক প্ৰকাৰ হনি লাগিছে কংগ্ৰেছৰ পৰা নেতা কৰ্মীৰ এই পদত্যাগৰ ধুম আছে অব্যাহত আৰু এইবাৰ দল ত্যাগৰ সম্ভাৱনা আছে কংগ্ৰেছৰ এগৰাকী সাংসদৰ বিজেপিৰ শীৰ্ষ মহলাৰে ইতিমধ্যে শীৰ্ষ মহলৰ সৈতে সঘন যোগাযোগত আছে সাংসদগৰাকী কংগ্ৰেছৰ তিনি সাংসদৰ ভিতৰত দুগৰাকীয়ে প্ৰাৰ্থিত্ব কেন্দ্ৰিক তেওঁলোকৰ অসন্তুষ্টি আছে তেওঁলোকে সেই প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিষয়বোৰক লৈ তেওঁলোক ক্ষুব্ধ হৈ আছে ইয়াৰ মাজৰ এগৰাকীয়ে এতিয়া দল ত্যাগৰ সম্ভাৱনা আছে তেওঁ ইতিমধ্যে বিজেপিৰ সৈতে যোগাযোগত আছে চৰ্চাত আছে দুজনৰ ভিতৰত এজনৰ নাম দুজন সাংসদ এই মুহূৰ্তত চৰ্চাত আছে তেওঁলোকৰ অসন্তুষ্টিক লৈ এজন প্ৰদ্যুৎ বৰদলৈ আনজন বৰপেটা বিধায়ক আব্দুল খালেক মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী আৰু প্ৰতিৰক্ষা মন্ত্ৰী আৰু তাৰ ঠিক পূৰ্বে সাংসদগৰাকীয়ে বিজেপিত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বিজেপিৰ একেবাৰে শীৰ্ষ মহলৰ সৈতে ইতিমধ্যে যোগাযোগ তেওঁৰ হৈছে বুলি জনা গৈছে আৰু ৰাজ্যত কংগ্ৰেছৰ তিনিগৰাকী সাংসদ আছে গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ আব্দুল খালেক ইয়াৰে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ বৰ্তমান দুজনেই হৈ আছে অসন্তুষ্ট পোনে পোনে সংযুক্ত হৈছো নগাঁৱৰ আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল এই মুহূৰ্তত কংগ্ৰেছৰ যি পদত্যাগৰ ধুম এই দল এৰি যোৱা যি এটা ধাৰা অব্যাহত আছে সঁচাকৈ কিন্তু নিৰ্বাচনৰ সন্মুখত ডাঙৰ বিপদ নামিছে কংগ্ৰেছৰ বাবে বিপৰ্যয় নামিছে ধুমুহা নামিছে কংগ্ৰেছৰ বাবে গীতাশ্ৰী আমি যদি চাওঁ সমগ্ৰ ভাৰততে যি ইণ্ডিয়া এলায়েন্সৰ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বৃহৎ ফাট মেলিছে প্ৰতিখন ৰাজ্যতে অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলৰ মাজতে ইতিমধ্যে কেইবাটাও দলে সং এৰিছে ইণ্ডিয়া এলায়েন্সৰ কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে অসমত কিন্তু যি বিৰোধী ঐক্য জোঁটত ফাট মেলাৰ সমান্তৰালকৈ কংগ্ৰেছৰ ভিতৰ চৰাতে কিন্তু ব্যাপক খেলিমেলি সৃষ্টি হৈছে গীতাশ্ৰী আমি দেখুৱাই আছোঁ এইকেইদিন আমি ধাৰাবাহিকভাৱে যি দেখিবলৈ পোৱা গৈছে যে কেইবাগৰাকীও বিধায়কে গৈ পেলাই চৰকাৰক সমৰ্থন দিছে অৰ্থাৎ মুকলিকৈ তেওঁলোকে বিজেপিক সমৰ্থন দিছে বা তেওঁলোকে বিজেপিলৈ যোৱা ইংগিত প্ৰদান কৰিছে ঠিক সেইদৰে বহু জ্যেষ্ঠ কংগ্ৰেছীয়ে ইতিমধ্যে দল ত্যাগ কৰি বিজেপিলৈ আহিছে নিৰ্বাচনৰ পূৰ্বত সেয়া দলটোৰ বাবে ডাঙৰ আঘাত কিন্তু এই মুহূৰ্তত যি বাতৰি আমাৰ হাতত আছে দুগৰাকী সাংসদ আমি যিহেতু জানো যে তিনিগৰাকী সাংসদ অসমত কংগ্ৰেছৰ আছে ইয়াৰে হৈছে গৌৰৱ গগৈ কলিয়াবৰৰ সাংসদ আব্দুল খালেক বৰপেটাৰ সাংসদ আৰু নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ কিন্তু ইয়াৰ দুগৰাকী সাংসদ আব্দুল খালেক আৰু প্ৰদ্যুৎ বৰদলৈ দুয়োগৰাকী অসন্তুষ্ট কাৰণ দুয়োগৰাকীৰ দুয়োখন আসনক লৈ পেলাই বৰ্তমান ব্যাপক খেলি মেলি হৈছে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বৰপেটাৰ সাংসদ আব্দুল খালেকে সামাজিক মাধ্যমত অসন্তুষ্টি মুকলিকৈ ব্যক্ত কৰিছে আৰু লগতে সাংসদ প্ৰদ্যুৎ বৰদলৈ সিদিনা এটা মন্তব্য কৰিছিল যিহেতু গৌৰৱ গগৈ বৰ্তমান নগাঁও লোকসভা সমষ্টিৰ এখন নগাঁও লোকসভাত খেলিবলৈ লৈছে আৰু তেওঁ নিশ্চিতভাৱে খং উঠাৰ কাৰণো আছে কাৰণ তেখেতে ছিটিং এণ্ড গেটিং ফৰ্মুলা কংগ্ৰেছত আছে তেওঁ নগাঁও লোকসভাৰ সাংসদ হৈ আছে যেতিয়া নগাঁও লোকসভা যথেষ্ট জটিল আছিলে সেই সময়ছোৱাত তেওঁ নগাঁৱৰ পৰা জয়ী হৈছিলে এইবাৰ নগাঁও লোকসভা যথেষ্ট সংখ্যালঘু জনবহুতি প্ৰধান হৈ পৰিছে 57.57% সংখ্যালঘু ভোট আছে সেই সময়ত নগাঁও লোকসভাত যদি তেওঁক আঁতৰোৱা হয় তেওঁৰ ঠাইত যদি গৌৰৱ গগৈ টিকট দিয়া হয় ক্ষুব্ধ নিশ্চয়কৈ হ'ব গতিকে এই দুয়োগৰাকী সাংসদৰ মাজৰ এগৰাকীয়ে কিন্তু বৰ্তমান বিজেপিৰ শীৰ্ষ মহলৰ সৈতে যোগাযোগত আছে বুলি আমি জানিব পাৰিছোঁ বিজেপিৰ শীৰ্ষ মহলে তেওঁলোকৰ লগত যোগাযোগ কৰিছে আৰু যোৱাকালিৰ দিনটোত টেলিফোনিক বাৰ্তালাপ হৈছে বিজেপিৰ শীৰ্ষ মহলৰ সৈতে আৰু আজি হয়তো আজিৰ দিনটোত এটা বৃহৎ ডেভেলপমেণ্ট হোৱাৰ সম্ভাৱনা আছে আজি বিজেপিৰ শীৰ্ষ মহলৰ সৈতে সেই সাংসদগৰাকীৰ বৈঠক হোৱাৰ সম্ভাৱনা আছে আৰু যদি সকলো পৰিকল্পনা কৰা অনুসৰি হয় তেনেহ'লে প্ৰতিৰক্ষা মন্ত্ৰী প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী তিনিওগৰাকী যিহেতু অসমলৈ আহি আছে কোনোবা এগৰাকী নেতাৰ অনুষ্ঠানতে কিন্তু এইগৰাকী সাংসদে গৈ পেলাই বিজেপিত যোগদান কৰিব আৰু এতিয়া আমি দেখুৱাই আছোঁ যে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ যি আমি ৰূপ দেখুৱাই আছোঁ ইতিমধ্যে ধুবুৰীক ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ যিদৰে ক্ষোভিত হৈছে ঠিক সেইদৰে নগাঁৱত গৌৰৱ গগৈৰ প্ৰাৰ্থিত্বক লৈ পেলাই কিন্তু NSUI খোদ কংগ্ৰেছৰ ছাত্ৰ সংগঠন NSUI যোৱাকালিৰ দিনটোত আমি নিউজ18 অসম নৰ্থ ইষ্টৰ সন্মুখত তেওঁলোকে মত ব্যক্ত কৰিছে যে নগাঁৱত সাংসদ প্ৰদ্যুৎ বৰদলৈ টিকট পাব লাগে গতিকে এই সময়ছোৱাত যদিওবা আমি জানো যে প্ৰদ্যুৎ বৰদলৈ টিকট বিচাৰিলেও কিন্তু বৰ বিশেষ এটা লাভ নহ'ব কাৰণ যিহেতু গৌৰৱ গগৈ CWC মেম্বাৰ হয় লগতে তেওঁ বিৰোধী দলৰ উপদলপতি আৰু তাতকৈ ডাঙৰ কথা হৈছে গৌৰৱ গগৈৰ ব্লু ব্লাড আছে গৌৰৱ গগৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ পুত্ৰ আৰু কংগ্ৰেছত ব্লু ব্লাডৰ গুৰুত্ব কিমান সেয়া আমি বিগত সময়ছোৱাত দেখি আহিছোঁ বিগত সময়ছোৱাত যদি আমি চাওঁ বিগত সময়ছোৱাত
অর্থাৎ এক প্রকার গৌরব গগৈর বাবে বাট মুকলি করে দিয়া মানে প্রদ্যুৎ বর্দলের বাবে করবাত নগাঁও তেও হেরুয়া বা নগাঁওর টিকট তেও নোপা আর এই ধরনের কথা বতরাব যেহেতু গৌরব গগৈ নগাঁও নির্বাচন খেলিব বলে চর্চা তোলা আছে আর সমান্তরালকে যদি আমি আব্দুল খালেকর কথাও যদি কও আসলে এই গোটেই অঙ্কবুরর মাজত করবাত ধর করবাত দেখা গেছে যে কংগ্রেসের এই নির্বাচনের সম্মুখত এলায়েন্স তো বাদেই দিয়ক নিজের মানুষখিনি নিজের ঘরের ভিতর খেলিমেলিখিনিয়ে ঠিক করবলে পড়া নাই একদম যুক্তির কথা কৈছে গীতাশ্রী আপুনি কংগ্রেসে নিজের এলায়েন্সর মতবিরোধ অতরা বাদ দিয়ক নিজের দলটোর মাজের যেখানে খেলিমেলি আছে বিশৃঙ্খলতা আছে মতবিরোধ আছে সেইখিনিয়ে কিন্তু ঠিক করবা নাই আটাইতকৈ ডাঙর কথা বর্তমান সেইটোয় আর গীতাশ্রী আমি এইখিনিতে আরো একটা কথা জানালো বিচার আমি যেহেতু নগাঁও লোকসভা সমষ্টির কথা কই আছো যে নগাঁও লোকসভা সমষ্টির কোনে নির্বাচন খেলিব বা নগাঁও লোকসভা সমষ্টির প্রার্থীত লো পেলায় বিভিন্ন যি খেলিমেলি হয়ে আছে কিন্তু সেই সময় আজি আজির দিন যে গৌরব গগৈ যে নগাঁও টিকট পাব বলে যে কথা ওলাইছে সেই কথা পুনের কিন্তু একটা কথা মানে প্রমাণ করবলে আমি আজি একটা কথা কব পারো আমি আজি বটদ্রাত কেবাখনো সভাত আজি গৌরব গগৈ অংশগ্রহণ করব বটদ্রা বর্তমান নগাঁও লোকসভা সমষ্টির অন্তর্গত আর বটদ্রাত আজি গৌরব গগৈ সভা করা মানে যে কথা ওলাই আছে চর্চিত হয়ে আছে যে গৌরব গগৈ ইতিমধ্যে সোনিয়া গান্ধী আর রাহুল গান্ধীক নিজের মনের কথা কৈছে যে বর্তমান নগাঁও লোকসভা সমষ্টির নির্বাচন খেলিব বিচারে সেই কথা পুনের সচার প্রতিপন্ন করেছে গতি আব্দুল খালেকার প্রদ্যুৎ বর্দলে ক্ষুব্ধ হয়ে আছে আর এই দুইগী ক্ষুব্ধ সাংসদের ভিতর এগারীর সঙ্গে বিজেপির শীর্ষ মহলে যোগাযোগ করেছে আর সেই বিষয়ে নিশ্চিতভাবে হয়তো মুখ্যমন্ত্রী জানে আজি মুখ্যমন্ত্রী দিল্লীত আছে গতি কেতিয়া কার বৈঠক হয় কোন সাংসদের সঙ্গে বৈঠক হয় সেয়া লক্ষণীয় হব আর অতি শীঘ্রে অর্থাৎ মার্চর অহা সপ্তাহত মার্চর প্রথম সপ্তাহত প্রধানমন্ত্রী গৃহমন্ত্রী আর প্রতিরক্ষা মন্ত্রীর যে সভা আছে যে অনুষ্ঠান আছে সেই অনুষ্ঠানতে সেই অনুষ্ঠানের পূর্বে হয়তো বিজেপি যোগদান করব কংগ্রেসের এগারী সাংসদে গীতাশ্রী নিজকে ধন্যবাদ জ্ঞাপন করছো নীলোৎপল আমাক এইখানে আপডেট আপনি জানালে কিন্তু এই মুহূর্তে ডাঙর খবর হয়েছে যে আন এজন কংগ্রেসের সাংসদ সাজু হয়েছে এবার গেরুয়া বসন্ত পিন্ধিবলে বিজেপির শীর্ষ মহলার সঙ্গে অর্থাৎ কবলে পারে যে বিজেপির দিল্লির নেতার সঙ্গে ইতিমধ্যে কথা বতরা মিলিত হয়েছে খবর এই ধরনের ওলাইছে আর আজির দিন হয়তো আরো এখন ছবি স্পষ্ট হবলে গৈ আছে খবর ইয়া যে প্রধানমন্ত্রী বা প্রতিরক্ষা মন্ত্রী বা গৃহমন্ত্রীর যে মার্চর ভ্রমণসূচী আছে ভ্রমণসূচী তার ঠিক পূর্বে বা যিকোনো এখন সভাতে এইগারী সকলো এই ধরনের আলোচনা আগবাড়িলে এগারী সাংসদে কংগ্রেসের বিজেপি যোগদান করার আছে পূর্ণ সম্ভাবনা রক্ষকে ভক্ষ ড্রাগসর বেহাত নামিছে আরক্ষী এবার ড্রাগসর বেহাত নামিছে খোদ আরক্ষী আর এই ঘটনা গুয়াহাটি মহানগরী মহানগরীর হাতিগাঁওর হিজুবাড়ি দেড় কোটি টকার ড্রাগস জব্দ হওয়ার পিছতে পোহরলো আহিছে এই কাণ্ড যে আরক্ষী ইয়াত জড়িত হয়ে আছে নিজামুদ্দিন নামের এজন হোমগার্ডর স্বীকারোক্তিত জব্দ করা হয়েছে প্রায় দেড় কোটি টাকা মূল্যর ড্রাগস পূর্বে হাতিগাঁও আরক্ষীয়ে প্রায় দশ লাখ টাকার হেরোইন সহ গ্রেপ্তার করেছিল পতি পত্নী সহ তিনজনক ধৃত তিনজন ইসলাম নিজামুদ্দিন এজন নুরেজা বেগম ধৃত তিনিওরে স্বীকারোক্তির ভিত্তিত গৃহরক্ষী জওয়ান নিজামুদ্দিনক গ্রেপ্তার করেছে আরক্ষীয়ে নিজামুদ্দিনক লৈ চলোৱা অভিযান আর তাত পুনের দেড় কোটি টাকার ড্রাগস আরক্ষীয়ে জব্দ করবলে সক্ষম হয়েছে হোমগার্ডর স্বীকারোক্তির ভিত্তিত ময়দুল ইসলাম নামের এজন ঔষধ বিতরককো গ্রেপ্তার করেছে আরক্ষীয়ে আর ইয়ার স্পষ্ট হয়েছে যে এই হোমগার্ডজন কি ধরনের এই ড্রাগসর বেহাত জড়িত হয়ে আছে যে ড্রাগসে তিল তিলক যুব প্রজন্মক ঠেলিছে মৃত্যুমুখলৈ এই মুহূর্তে আমি ফোন যোগে সংযুক্ত হয়েছো আমার সতীর্থ বীরেনসি ডেকার সঙ্গে বীরেনসি আরক্ষীর বা আরক্ষীর লোকর এই ধরনের রূপ হোমগার্ডে এবার ড্রাগসর বেহা চলাই আছে এই বড় উদ্বিগ্নতার বাতরি এটা নিশ্চয় গীতাশ্রী আসলে দেখা পাওয়া গেছে যে যিধরণে আসলে ড্রাগসর বিরুদ্ধে মহানগর আরক্ষীয়ে বা অসম আরক্ষীয়ে যিধরণে অভিযান চলাই আছে সেই সময় কিন্তু একাংশ হোমগার্ড বা আরক্ষী লোক কিন্তু এই ড্রাগস সরবরাহকারী বা ড্রাগসর ব্যবসায় ওতপ্রোতভাবে জড়িত আর যমাণ আসলে যাকালি দিন আমি পাওয়া গেছে আর নিজামুদ্দিন নামের যী হোমগার্ড পূর্বতে ভগদত্তপুর আউটপোস্ট তাত কাম করে চাকরি গেছিল সেই সময়ের পরে আসলে ডাক্তার এই গোটে ব্যবসায় জড়িত আর দেখা পাওয়া গেছিল প্রথম পর্যায়ত হোমগার্ডজনের ঘরের দশ লাখ টাকার ড্রাগস আসলে হেরোইন জব্দ করেছিল পরবর্তী সময় এই নিজামুদ্দিনের স্বীকারোক্তি ভিত্তিক পরবর্তী সময় সাউকুচিত অন্য একটা অভিযান চলাল সেই অভিযানটা চলালে ময়দুল ইসলামক যখন ঔষধ বিতরক হিসাবে
কাম কৰি আছে। সর্বমুঠ 1.5 কোটি টকা যেটো ডাক কালি নিশাৰ ভিতৰত আসলে জব্দ হৈছে। দেখা পোৱা গৈছে যে হোমগার্ড বা ঔষধ বিতরকে যেটা এনে ধরনের ডাক্তৰ ব্যবসায় জড়িত হব তেতিয়া আরক্ষীর কিছু ক্ষেত্রে সন্দেহ না থাকে এই সকল লোকের উপর। কিন্তু দেখা পাওয়া ঔষধ বিক্রির চলারে আসলে ড্রাগস বেকে আর বিক্রি করে আর মহানগরীর বিভিন্ন প্রান্ত এই সকল লোকের এজেন্ট নিয়োগ করা থাকে। সেই এজেন্টর জড়িয়ে সেই ড্রাগস সমূহ নবপ্রজন্মর সেই যুবক যুবতী সকলের মজার সেই ব্যবসায় চলাই আছে। গতি এনে ধরনের যেটা লোক থাকিব বিভাগটোত তেতিয়া নিশ্চয়কৈ আৰক্ষী বিভাগটো আচলতে প্ৰত্যেক মুহূৰ্ততে লজ্জিত হৈ থাকিব। আৰু দেখা পোৱা গৈছে যে ডাক্তৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীগৰাকী বা ডিজিপিগৰাকীয়ে সদায় কৈ আহিছে যে ডাক্তৰ বিৰুদ্ধে তেওঁলোকে তেনেকুৱা এটা মুখ্যমন্ত্ৰী বা ডিজিপিৰ মন্তব্যৰ মাজতে এইজন গৃহৰক্ষীৰ যুৱান জড়িত হৈ পৰা বিষয়টো আচলতে বৰ উদ্বিগ্নতাৰ। ইয়াত এই গোটেই গেং 1.5 কোটি টকাৰ ড্ৰাগছ, মানে সেয়া কম পৰিমাণৰ ড্ৰাগছ হয়, গোটেই গেংটো আৰু কিমান ডাঙৰ হ'ব পাৰে আৰু কিমানজন জড়িত হৈ ইয়াত থাকিব পাৰে বা এইজন ডিষ্ট্ৰিবিউটৰ ইয়াত জড়িত হৈ আছে, ড্ৰাগ ডিষ্ট্ৰিবিউটৰ বা ঔষধ বিতৰক, তেওঁৰ আৰু কাৰ কাৰ সৈতে কানেকশ্যন আছে? নিশ্চয়কৈ এটা চেঞ্জ দিছে যিহেতু কালি নিশাৰ ভিতৰত আচলতে এজনৰ পৰা আনজনকে মুঠ 7 জন গ্ৰেপ্তাৰ হৈছে কালি নিশাৰ ভিতৰত। আৰু হয়তো আজি দিনৰ ভাগত তেওঁলোকে 7 জনক জেৰা কৰিব। বশিষ্ঠ আৰক্ষীয়ে তেওঁলোকৰ পৰা সোধপোছ কৰিবলৈ যথেষ্ট তথ্য, এখন গাড়ী যিহেতু জব্দ কৰিছে যে সেই গাড়ীখনেই আচলতে মহানগৰীৰ এটা স্থানৰ পৰা অন্য এটা স্থানলৈ ডাকসমূহ সরবরাহ করে বা এজনে আনজনক গিয়ে সেইসমূহ দি দিয়ে। এইদরে এই 7 জনক যেটা সোধপোছ করবো আজি পৃথকে পৃথকে, তেতিয়া তেওঁলোকৰ পৰা ওলাব আচলতে মহানগরী আৰু কোন কোন প্ৰান্তত তেওঁলোকৰ সেই এজেন্ট আছে বা ব্যৱসায়ী আছে, কোনে কৰ পৰা ডাকসমূহ যোগান ধৰে, কোনে কৰ পৰা সংগ্ৰহ কৰে, সেই গোটেই নেক্সাছটো আছে ওলাই পৰিব। তেতিয়া স্পষ্ট হব যে সেই গোটেই কাৰবাৰটোত আচলতে আৰু কোন কোন জড়িত হৈ আছে। স্বাভাবিকতে ধন্যবাদ জ্ঞাপন কৰিছো বীৰেন শৰ্মা, আগেখিনি আপডেট আপুনি জনালে। আৰু এই ধৰণে 7 জনকৈ লোকক আটক কৰাৰ পিছতে সোধা পোছা অব্যাহত ৰাখিছে এজন গৃহৰক্ষী জোৱান। আৰু হাতীকাৰ হিজুবাৰীৰ 1.5 কোটি টকাৰ ড্ৰাগছ জব্দ হোৱাৰ পিছতে পুনৰবাৰ তৎপৰ হৈ পৰিছে আৰক্ষী, যিহেতু এই গোটেই ঘটনাটোত আৰক্ষী জোৱান এজনৰ বা গৃহৰক্ষী জোৱান এজনৰ নাম ইয়াত সাঙুৰ খাই পৰিছে। সময়খিনিতে এটা বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আপুনি চাই আছে লাইভ ৱাৰ। পুনৰ ৰাজপথত উন্মুক্ত গাঁতত দুৰ্ঘটনা, কালভাৰ্ট নিৰ্মাণৰ বাবে খন্দা গাঁতত সোমালগৈ বিলাসী বাহন, গাঁত খান্দি উন্মুক্তভাৱে ৰাখিছিল প্ৰশাসনে, তাত কোনো ধৰণৰ ফলকে আঁৰি থোৱা নাছিলে বা কোনো ধৰণৰ তাত বেৰিকেড দি থোৱা নাছিল। তিনিচুকীয়াৰ ৰাজপথত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈ গ'ল আকৌ এটা সেই তেনেকুৱা ধৰণৰ দুৰ্ঘটনা। তিনিচুকীয়াৰ GNB পথৰ পৰা শিৱবাৰী পথৰ প্ৰৱেশ পথত কালভাৰ্ট নিৰ্মাণৰ বাবে খান্দি ৰখা এটা বৃহৎ দ গাঁতত সোমালগৈ এখন বিলাসী বাহন, XUV500 বাহনখন দ গাঁতত সোমাই পৰাত আৱদ্ধ হৈ পৰে আৰোহীসকল। পিছে ততাতৈয়াকৈ স্থানীয় লোকে বাহনখনৰ আৰোহীসকলক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱায়। পথৰ কাষতে উন্মুক্ত হৈ থকা গাঁতত সোমালগৈ সেই বাহনখন। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতহে বেৰিকেড লগালে প্ৰশাসনে। অৰ্থাৎ প্ৰথম অৱস্থাত এই দৃশ্য চাওক, এই গাড়ীখন চাওক, এই গাড়ীখন সম্পূৰ্ণৰূপে পথৰ কাষত বাগৰি পৰিছে। তাত বেৰিকেড খান্দি থোৱা আছিলে, কিবা কৰিব তাত বেৰিকেড নাছিলে, আৰু তাত সেই কালভাৰ্ট খান্দি থোৱা আছিলে। আৰু এই কালভাৰ্ট তৈয়াৰৰ নামত এই যি গাঁত তাত খান্দি থোৱা আছিলে, সেই কালভাৰ্টৰ নামত খান্দি থোৱা সেই গাঁতত পৰি এই ধৰণে বাহনখনৰ এই অৱস্থা। আৰোহীসকলক কোনোমতে স্থানীয় লোকে উদ্ধাৰ কৰে, কিন্তু বেৰিকেড তাত প্ৰথম অৱস্থাত বা ফলক কোনো চাইনিজ কোনো কিয় দি থোৱা নাছিলে প্ৰশাসনে, সেইলৈ কিন্তু প্ৰশ্ন উত্থাপন হৈছে। গলিটোত সোমোৱাৰ সময়ছোৱাতে বা সেই পথটোত সোমোৱাৰ সময়ছোৱাতে এই বাহনখন এই ধৰণে সম্পূৰ্ণৰূপে বাগৰি পৰে। আনফৰ্চুনেট এক্সিডেণ্ট হৈছে, এইটোত আমাৰ যিখিনি যিটো আমাৰ আণ্ডাৰত কাম চলি আছিলে আমাৰ পৌৰসভাৰ আণ্ডাৰত, তো এইটোক আমি কণ্ট্ৰেক্টৰক ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন দিয়া আছে যে য'ত কাম হৈছে তাত প্ৰপাৰ বেৰিকেডিং উইথ চাইনিজ কামটো কৰিব লাগে। তো সেইমতে আমাৰ কণ্ট্ৰেক্টৰো কৰিছিলে, তাৰ আমাৰ লগত এভিডেঞ্চো আছে, ফটোগ্ৰাফিক প্লাছ ভিডিঅ'গ্ৰাফিক এভিডেঞ্চো আছে। আমাৰ ট্ৰাফিকৰ লগতো আমি মিলি পেলাই ন' চাইনিজ আমি তাতে GNB এণ্ট্ৰেঞ্চত লগাইছিলোঁ, কালি পৰহিয়ে লগাইছিলোঁ। তো ট্ৰাফিক পুলিচ আৰু আমি তিনিচুকীয়া পৌৰসভা মিলি পেলাই আমি এইটো এনচিয়'ৰ কৰিছিলোঁ যে তাত প্ৰপাৰ বেৰিকেডিং আৰু প্ৰপাৰ চাইনেজ আছিলে। ড্ৰাইভাৰজন আণ্ডাৰ দ্য ইনফ্লুয়েঞ্চ অফ এলকহল আছিলে, তো যোনটো লিমিট আছিলে 30, এইটো বহুত গুণে ক্ৰছ কৰিছে। তো এইটো এটা আনফৰ্চুনেট এক্সিডেণ্ট বুলি ক'ব লাগিব।
আনফৰ্চুনেট অৰ্থাৎ দুৰ্ভাগ্যজনক এটা দুৰ্ঘটনা বুলি মন্তব্য কৰা হৈছে। কিন্তু আচলতে ৰাজপথত উন্মুক্ত অৱস্থাত গাঁতবোৰ ৰখা হয় কিয়, প্ৰথম প্ৰশ্ন তাতেই উত্থাপন হয়। এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছো আমাৰ তিনিচুকীয়া সাংবাদিক উপাসনাৰ সৈতে। উপাসনা বৰুৱা গোস্বামী, এই যিটো ঘটনা, গাঁতৰ ভিতৰত সোমাই পৰিলে বাহনখন, তাত কোনো ফলক নাছিলে, তাত কোনো তেনেকুৱা চিহ্ন দি থোৱা নাছিলে যে আগত এটা গাঁত আছে? হয় গীতাশ্ৰী, নিশ্চয়কৈ তিনিচুকীয়াৰ এয়া প্ৰথম ঘটনা নহয়। তিনিচুকীয়াত প্ৰথম কথা হৈছে কেইবাবাৰো আগতো ইতিমধ্যে এনেধৰণৰ ঘটনা সংঘটিত হৈছে, আৰু আমি যিটো মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আছিলে যে যিসমূহ জেগাত আচলতে গাঁত ঠাণ্ডা হ'ব, পূৰ্বতে এটা নিৰ্দেশ আহিছিলে যে কিছু ৰাস্তাত যদি এনেকুৱা গাঁতৰ যদি কাম কৰে, পৌৰসভাত যদি এনেধৰণৰ কোনো কাম কৰে, তেতিয়া তাত প্ৰপাৰ বেৰিগেট দিবলৈ কোৱা হৈছিলে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আছিলে সেই আজি পাই যদি আপুনি যদি চাবলৈ যায় এবছৰ পূৰ্বে আজি এই ঘটনা সংঘটিত এনেধৰণৰ ঘটনা পূৰ্বে তিনিচুকীয়া ঘটনা হৈছিলে এনেধৰণে। কিন্তু মুখ্যমন্ত্ৰী এটা কথা কৈছে যে এনেধৰণৰ যদি গাঁত যদি আচলতে ৰখা হয় ৰাস্তাসমূহত যদি খান্দে, তেনেহ'লে বেৰিগেট দিয়াটো অতি দৰকাৰী, আৰু জিলা প্ৰশাসনকো জাৰি নিৰ্দেশ কৰিছিলে। তাৰপিছত আমি বাতৰি কৰিছিলো গীতাশ্ৰী, কেইবাটাও ঠাইতো ইতিমধ্যে তেওঁলোকে এনেদৰে ফিটা মেৰিয়াই দিছে বা মেৰিয়াই দিয়া নাছিলে, সেইসমূহ আমি গৈ নিজে দেখুৱাই বাতৰি পৰিৱেশন কৰিছিলো। কিন্তু সেই যিটো দিন হৈ গ'ল সেই বস্তুটো গীতাশ্ৰী লাহে লাহে যদি আমি সকলোৱে জানো যে এটা নিয়ম বান্ধি দিয়া হয়, কিন্তু সেই নিয়ম যে কোনো পালন নকৰে, পিছ কৰি যোৱা হয়, আকৌ একেটা লেঠাই আচলতে কামবোৰ আৰম্ভ হয়, সেয়াই তিনিচুকীয়াতো দেখা গৈছে। প্ৰথমতে মুখ্যমন্ত্ৰী নিৰ্দেশ মানি এনেধৰণৰ টকাতৰীয়াকৈ জিলা প্ৰশাসনে গাঁতসমূহত বেৰিগেট দিয়াৰ ব্যৱস্থা কৰিছিলে, কিন্তু দিন পাগৰি গ'ল, কথা শেষ হৈ গ'ল, মুখ্যমন্ত্ৰীৰ কথা আচলতে সকলোৱে পাহৰিলে বুলি যে পৰিণতি, মুখ্যমন্ত্ৰীৰ কথা পাহৰিলে, তাত কোনো ফলক আদি লগাবলৈ পাহৰিলে, সেই তাৰ পিছতে এই ধৰণৰ এটা ঘটনা, স্বাভাৱিকতে দুৰ্ভাগ্যজনক। আৰু চালকজন সুৰামত থকা বুলি কোৱা হৈছে উপাসনা? হয় গীতাশ্ৰী, চালকজনক সুৰামত অৱস্থাত থকা আছিলে আৰু গাড়ীখন আহি তাত পৰিছিলে বুলি সেয়া তদন্ত ক'ব আচলতে গীতাশ্ৰী এতিয়ালৈকে কথা কোৱা পৰা নাযায়। কিন্তু এটা কথা গীতাশ্ৰী ক'ব লাগিব যে আচলতে গাঁতসমূহ খান্দে বিভিন্ন ঠাইত তিনিচুকীয়া জিলা প্ৰশাসনে গাঁতসমূহ খান্দে, কিন্তু তাত প্ৰপাৰ বেৰিগেট দিয়াৰ ব্যৱস্থা তেওঁলোকে কৰিব লাগে। জিলা প্ৰশাসনৰ যদি আমি ভাষ্য শুনিবলৈ যাওঁ, তেওঁলোকে এটা কথা কৈছিলে আমি দিছিলো, কিন্তু যদি তেওঁলোকে দিছে, আমাৰ ওচৰত ফটো এখন আছে, তাত কোনো ধৰণৰ বেৰিগেটৰ ব্যৱস্থা নাই, যদিও বা ফিটা এডাল মেৰি দিছিলে, কিন্তু সেই ফিটা দূৰৰ পৰা পৰিলক্ষিত নহয়, ওচৰত গ'লেহে দেখিব পৰা যায় ৰঙৰ ফিটাডাল তেওঁলোকে কোনোমতে আচলতে নিম্নতম কামবোৰ তেওঁলোকে মাৰি থৈ দিয়ে। এই পৰ্যায়ত গাঁত এটাৰ বাবে আচলতে ডাঙৰ কোনো বেৰিকেটৰ প্ৰয়োজন বা ঘেৰি দিবলৈ গোটেই অঞ্চলটো বা সেইখিনি ঠাই মুখ্যমন্ত্ৰীয়েও কৈছিলে, আৰু কিন্তু সেই মুখ্যমন্ত্ৰীৰ কথাকো আওকাণ কৰা হ'ল বা এক প্ৰকাৰ যেন কেৰেপেই নকৰে একাংশ, যাৰ পৰিপ্ৰেক্ষিতত এই ধৰণৰ উন্মুক্ত গাঁতত গৈ পৰি এখন বাহন তাতে কোনোমতে তাত থকা আৰোহীসকল ৰক্ষা পৰিছে। উপাসনা, বিদায় লৈছো, ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে। নিশা, গুৱাহাটী মহানগৰীতে ভয়ংকৰ অগ্নিকাণ্ড, ইছলামপুৰৰ এটা প্লাষ্টিকৰ কাৰখানাত লাগিল জুই, কাৰখানাটোত প্লাষ্টিকৰ লগতে আছিল বহু ৰদ লোহাৰ সামগ্ৰীও, প্লাষ্টিকৰ সামগ্ৰীত অগ্নিসংযোগ ঘটাৰ পিছতে সূত্ৰপাত ঘটিল এই জুইৰ। দীৰ্ঘদিন ধৰি কাৰখানাটোত জুকনু নামৰ এজন ব্যৱসায়ীয়ে প্লাষ্টিকৰ বহু সা সামগ্ৰী তাত মজুত কৰি গৈছিল, তাত ৰাখি কৰি গৈছিল ব্যৱসায়ী। পূৰ্বে কেইবাবাৰো কাৰখানাটোৰ পৰা জুইৰ সূত্ৰপাত ঘটাৰ অভিযোগ আছে স্থানীয় ৰাইজৰ, আৰু স্থানীয় লোকে বাৰম্বাৰ অনুৰোধ জনাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ প্ৰশাসনৰ বিৰুদ্ধে তেওঁলোকে উত্থাপন কৰিছে। অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছতে তাৎক্ষণিকভাৱে অৱশ্যে অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো গাড়ীৰ সহায়ত এই জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। ৰাজ্যৰ পৰা পুনৰ কৃষকৰ দিল্লী চলো কাৰ্যসূচী, প্ৰতিবাদী কৃষকৰ আজি পুনৰ দিল্লী চলো কাৰ্যসূচী, দিল্লী কপাবলৈ সাজু হৈছে হাজাৰ হাজাৰ কৃষক। পাঞ্জাব হাৰিয়ানা সীমান্তত বাহৰ পাতি থকা হাজাৰ হাজাৰ কৃষকে দুদিনৰ বিৰতিৰ অন্তত পুৱাই সাজু হৈ পৰিছে দিল্লীত প্ৰৱেশৰ বাবে। দিল্লী চলো কাৰ্যসূচী আজিৰ পৰা তেওঁলোকে পুনৰবাৰ ৰূপায়ণ কৰিবলৈ সাজু হৈছে, ইতিমধ্যে হুংকাৰ দিছে, আৰু এইবাৰ অধিক সাৱধানতা তথা সুসজ্জিত হৈ আহিছে। বুলডোজাৰ আছে বুলি কোৱা হৈছে বা তেনেকৈ ট্ৰেক্টৰ ট্ৰলি লৈ তেওঁলোক সাজু হৈ আছে। দিল্লী সীমান্তত দেখা গৈছে প্ৰতিবাদী কৃষকৰ পৰা তেওঁলোকৰ শ শ ট্ৰেক্টৰ আৰু বুলডোজাৰ, ট্ৰেক্টৰ বুলডোজাৰেৰে দিল্লী সীমান্তৰ বেৰিকেড ভাঙি দিল্লীত প্ৰৱেশৰ চেষ্টা চলাব পাৰে। পুনৰ কৃষকৰ এই বিদ্ৰোহৰ পৰিপ্ৰেক্ষিতত দিল্লীত আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা গঢ়ি তুলিছে, প্ৰায় 30,000 টিয়াৰ গেছ শ্বেল মজুত কৰা হৈছে বুলি তথ্য পোহৰলৈ আহিছে, বেৰিকেডেৰে ঘেৰি ৰাখিছে দিল্লীৰ প্ৰৱেশ পথ, সেয়া টিকৰী সীমান্তই হওক বা সিংহু সীমান্তই হওক বা গাজীপুৰেই হওক, মুঠৰ ওপৰত কটকটীয়া তাত বেৰিকেডিং কৰা হৈছে। লগতে একে সময়তে দিল্লী আৰক্ষীক প্ৰতিৰোধ ব্যৰ্থ বা এই গোটেই দিল্লী আৰক্ষীৰ যি এটা তেওঁলোকে দুৰ্গ হিচাপে গঢ়ি তুলিছে দিল্লী, এই গোটেই পৰিকল্পনাটো ব্যৰ্থ কৰিবলৈ প্ৰতিবাদী কৃষকে লৈছে নতুন নতুন কৌশল। আৰক্ষীৰ কন্দুৱা গেছেৰে
মোকাবিলা কৰিবলৈ প্ৰতিবাদী কৃষকে মাস্ক লৈ আহিছে আনকি একেদৰে আৰক্ষীয়ে ড্ৰোনেৰে প্ৰতিবাদী কৃষকৰ মাজত কন্দুৱা গেছ নিক্ষেপৰ প্ৰতিৰোধৰো কৌশল উদ্ভাৱন কৃষকে কৰিছে কৃষকে আনিছে সহশিলা চিলা উৰুৱাই ড্ৰোন নিৰীক্ষণৰ গোটেই প্ৰয়াস বা ড্ৰোন ব্যৱহাৰ যি আৰক্ষীয়ে কৰিব সেই গোটেই প্ৰয়াস ব্যৰ্থ কৰাৰ চেষ্টা কৃষকে কৰিবলৈ সাজু হৈছে লক্ষণীয়ভাৱে পাঞ্জাব হাৰিয়ানা উচ্চ ন্যায়ালয়ে নিৰ্দেশনা যোগে কৃষকক একে ঠাইতে সংঘটিত হোৱাত বাধা দিবলৈ পাঞ্জাব চৰকাৰক নিৰ্দেশ দিছে আৰু প্ৰতিবাদী কৃষকৰ মূল দাবী ন্যূনতম সমৰ্থন মূল্যৰ নিশ্চিতিৰ দেওবাৰে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিৰ সৈতে চতুৰ্থলানি আলোচনাত বহিছিল চাৰি ঘণ্টামান বৈঠক হৈছিল কেন্দ্ৰৰ তিনিগৰাকীকৈ মন্ত্ৰী উপস্থিত আছিল কেন্দ্ৰ আগবঢ়োৱা ন্যূনতম সমৰ্থন মূল্যৰ পাঁচ বছৰলৈ কৃষকৰ শস্য কৰাৰ প্ৰস্তাৱৰ অন্তত দুটা দিনৰ প্ৰতিবাদ বিৰতি ঘোষণা কৰিছিল আলাপ আলোচনা কৰিলে কেন্দ্ৰৰ প্ৰস্তাৱ সম্পৰ্কে বিশেষজ্ঞৰ মতামত ললে কিন্তু সংযুক্ত কিষাণ মৰ্চা যি অৱশ্যে পোনপটীয়াকৈ তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচীত তেওঁলোকে ভাগ লোৱা নাই তেওঁলোকৰ তীব্ৰ সমালোচনা তেওঁলোকে ক'লে যে চৰকাৰ প্ৰস্তাৱত নতুনত্ব একো নাই আৰু তাৰ পিছতে পুনৰবাৰ এই প্ৰতিবাদী কৃষক সংগঠন কেইটাই পুনৰ প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰে অৱশ্যে কৃষক নেতৃত্বই কিছু সময় পূৰ্বে তেওঁলোকে যি সংবাদমেলৰ আয়োজন কৰিছে তেওঁলোকে কৈছে যে শান্তিপূৰ্ণভাৱে তেওঁলোকে যাব শান্তিপূৰ্ণভাৱে তেওঁলোকে বা শান্তি বৰ্তাই ৰাখি তেওঁলোকে দিল্লীলৈ যাব বেৰিকেডসমূহ চৰকাৰে আঁতৰাব লাগে নৱেম্বৰ মাহতেই তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছিল চৰকাৰে যদি কৈছে যে পৰ্যাপ্ত সময় তেওঁলোকে পোৱা নাই তেনেহ'লে সেয়া চৰকাৰে তেওঁলোকক অৱহেলা কৰিছে বুলি এটা অভিযোগ প্ৰতিবাদী কৃষকে আনিছে আৰু চৰকাৰে কৈছে যে আলাপ আলোচনা হ'ব তেওঁলোকো আগবাঢ়িব কিন্তু বেৰিকেডসমূহ আঁতৰাই তেওঁলোকক দিল্লীলৈ যাবলৈ দিব লাগে এয়া দাবী কৃষকসকলৰ সময় এখিনিতে আন এটা বাণিজ্যিক বিৰতিৰ